নমস্কাৰ বন্ধুসকল, জানি থোৱা ইম্পৰ্টেণ্ট চেনেলটোলৈ আপোনালোকক স্বাগতম। আজি আমি কথা পাতিম শ্বেয়াৰ মাৰ্কেট বা আপোনাৰ অংশীদাৰী বজাৰৰ বিষয়ে। ইনভেষ্টমেণ্ট বা বিনিয়োগ ইয়াৰ মহত্ব কি আমি সকলোৱে জানো, কিন্তু শ্বেয়াৰ মাৰ্কেট বা মিউচুৱেল ফাণ্ড নাম শুনিলে শংকা আৰু ভয় নিশ্চয় মনলৈ আহে। পইচাটো বিজয়ৰ ভয়, ৰিস্ক আছে হয়, কিন্তু ৰিস্কটো আপোনাৰ গাড়ী মটৰ চলোৱাটো ৰিস্ক আছে। আপুনি এৰোপ্লেন বা আপুনি পানী জাহাজত আপুনি উঠিলেও আপোনালোকৰ ৰিস্ক আছে, কিন্তু আপোনালোকে উঠে নিশ্চয় হয়। জীয়াই থকাটোৱে মৰাৰ কাৰণে ৰিস্ক বন্ধুসকল। আৰু বহুতে ক'ব বিচাৰে শ্বেয়াৰ মাৰ্কেটটো জুৱা খেল বুলি। জুৱা হ'ল আপোনাৰ লাখৰ ওপৰত নিৰ্ভৰ খেলবোৰক জুৱা বুলি কয়, কিন্তু কোম্পানী এটা যিটো শ্বেয়াৰ মাৰ্কেটৰ যিটো কোম্পানীৰ অংশীদাৰ, কিন্তু কোম্পানী এটা লাখত নচলে। কোম্পানী এটা চলে তাৰ প্ৰডাক্টটো, তেওঁলোকৰ সেৱা কি ধৰণে, আৰু সেই তেওঁলোকৰ প্ৰডাক্টটো ভৱিষ্যতলৈ মানে মানুহৰ মাজত প্ৰয়োজনীয়তা আছে নে নাই, সেই তাৰ ওপৰত এটা কোম্পানী চলে। আৰু জুৱা হয় আপোনাৰ জুৱা কাৰ কাৰণে হয়, আপোনাৰ যিসকলে শ্বেয়াৰৰ বিষয়ে নাজানে, কোম্পানীটোৰ বিষয়ে নাজানে, এনেই শ্বেয়াৰ এটা কিনি লৈ তেওঁলোকক আমি নিশ্চয় শ্বেয়াৰ মাৰ্কেটটো জুৱা হয়। আৰু বন্ধুসকল, আপুনি যোৱাৰ পইচা হাৰি গ'লে ঘূৰাই নাপায়, কিন্তু যদি আপুনি শ্বেয়াৰ মাৰ্কেটত ইনভেষ্টমেণ্ট কৰে বা মিউচুৱেল ফাণ্ডত 20 টকাকৈ যদি আপুনি শ্বেয়াৰ কিনে, 10টা যদি শ্বেয়াৰ কিনে আপোনাৰ 200 টকা হ'ব। আপুনি 3 মাহ আপোনাৰ শ্বেয়াৰ দাম কমি গ'ল, 15 টকা হৈ গ'ল। আপোনাৰ তাত ভয় লাগিলে যে আৰু কমিব বুলি, তেনেহ'লে আপুনি বিক্ৰী কৰি দিব পাৰে। আপুনি আকৌ 50 টকা লছত মানে 150 টকা আপুনি পাই যাব পুনৰ। ঠিক তেনেকৈ শ্বেয়াৰ মাৰ্কেট ভাৰতত দুটা আছে, এটা হ'ল BSE বম্বে ষ্টক এক্সচেঞ্জ, আৰু আন এটা হ'ল আপোনাৰ NSE নেশ্যনেল ষ্টক এক্সচেঞ্জ, আপোনাৰ যিটো নিফটি 50 বুলি কোৱা হয়, আৰু যিটো বম্বে ষ্টক এক্সচেঞ্জ সেইটো সেনসেক্স 30 বুলি কোৱা হয়। শ্বেয়াৰ মাৰ্কেট হ'ল এটা প্লেটফৰ্ম য'ত আপোনাৰ যদি আইডিয়া বা আপোনাৰ যদি বহুত ডাঙৰ বিজনেছ কৰাৰ মন আছে, কিন্তু আপোনাৰ হাতত পইচা নাই, খুব সীমিত পইচা আছে, তেন্তে কোনো লোন নোলোৱাকৈ, কোনো বেংকৰ লোন ল'লেতো সোনকালে আপোনাৰ মৰিটাইম পিৰিয়ড যিটো 3 মাহৰ পিছতে লোন আপুনি মানে ঘূৰাবলৈ কাৰণে ৰিকভাৰী কৰিবলৈ কাৰণে ষ্টাৰ্ট কৰি লাগিব। কিন্তু শ্বেয়াৰ মাৰ্কেটত এনেধৰণৰ কথা, আপুনি সেইটো ঘূৰাব নালাগে। তেনেধৰণৰ আপোনাক কৈ আছোঁ, শ্বেয়াৰ মাৰ্কেটত ছাপ'জ আপোনাৰ কোম্পানীটোৰ ভেলু হ'ল 5 কোটি টকা আপোনাক লাগে, তো আপুনি শ্বেয়াৰ মাৰ্কেটত মানে আপুনি যিটো ৰেজিষ্টাৰ কৰি আপোনাৰ কোম্পানীৰ ফৰ্ম দি পেলাই আপুনি ৰেজিষ্টাৰ কৰে, কোম্পানীৰ ওপৰত যদি আপুনি ৰেজিষ্টাৰ কৰে আৰু আপোনাৰ 5 কোটি দৰকাৰ হয়, তেনেহ'লে আপুনি আপোনাৰ কোম্পানীটোৰ অংশীদাৰ বিক্ৰী কৰিব লাগিব। 5 কোটি টকা যদি দৰকাৰ হয়, আপুনি 5 লাখ শ্বেয়াৰ বিক্ৰী কৰিলে 100 টকা কৰি প্ৰতিটো শ্বেয়াৰত আপুনি পাব। আৰু ঠিক তেনেকৈ আপোনাৰ যদি আইডিয়া আপোনাৰ কোম্পানীটোৰ খুব ষ্ট্ৰং হয়, মানুহে ভাল পায়, তেনেহ'লে আপোনাৰ শ্বেয়াৰ নিশ্চয় বিক্ৰী হ'ব। আপোনাৰ শ্বেয়াৰ বিক্ৰী হ'লে আপুনি 5 কোটি টকা পাব, আপুনি বিজনেছ ৰানিং কৰিব পাৰে। ছাপ'জ আপুনি 100 টকা কৰি যিটো শ্বেয়াৰ বিক্ৰী কৰিব, অংশীদাৰী বিক্ৰী কৰিব, সেইটো যদি কোনোবাই যদি আপোনাৰ 10টা শ্বেয়াৰ কিনে, সেই তেখেতে 1000 টকা শ্বেয়াৰ অংশীদাৰী হ'ব আপোনাৰ কোম্পানীটোৰ। আৰু এইটোৱেই শ্বেয়াৰ মাৰ্কেট বুলি কয়। শ্বেয়াৰ বা অংশীদাৰী কেতিয়া কিনিব লাগে? যেতিয়া তাৰ প্ৰাইচ কম হৈ থাকে, আৰু বেচিব কেতিয়া আপোনালোকে নিশ্চয় জানে, যেতিয়া বাঢ়ি যায় বেছি প্ৰফিট কৰিব লাগে। ঠিক তেনেকৈ উদাহৰণস্বৰূপে আপোনালোকৰ যেনেকৈ এতিয়া আপোনাৰ COVID-19 কৰোণা বেমাৰৰ কাৰণে আপোনাৰ পেণ্ডামিক চিটুৱেশ্যন চলি আছে, মহামাৰীত শ্বেয়াৰ মাৰ্কেট ক্ৰাছ হৈ গ'ল। ঠিক তেনেকৈ 2007 চনতো শ্বেয়াৰ মাৰ্কেট ক্ৰাছ হৈছিল। তেতিয়া কিন্তু বহুত কোম্পানী আৰু বহুত মানুহক মানে কোটিপতি বনাই দিলে। বহুতকেইটা কোম্পানী, যেনেকৈ টাইটেন, আপোনাৰ বহুতো কোম্পানী, 3টামান নাম কৰিছোঁ, টাইটেন, আইচাৰ, বাজাজ ফাইনেন্স, তেনেকৈ। আৰু উদাহৰণস্বৰূপে টাইটেনৰ আপুনি শ্বেয়াৰ 2 টকা আছিল 2007 চনত, 9 চনলৈকে আছিলে 2 টকা 7 টকা তেনেকৈ। বাজাজ ফাইনেন্সৰ আপোনাৰ 2019 1100 টকা হৈ গ'ল। সেইটো আপুনি চেক কৰিব পাৰে। অলক ইণ্ডাষ্ট্ৰী 2018 চনত, এই যোৱা 18 চনত, বেছি দেৰি হোৱা নাই, তাত আপোনাৰ 3 টকা 75 পইচা আছিল, এতিয়া কিন্তু 28 টকাত চলি আছে আপোনাৰ। ঠিক তেনেধৰণৰ কথা শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰা নিয়ম কিছুমান আছে। আপুনি মোৰ অন্য ভিডিঅ'ত আপোনাৰ আই বটনত চাব, ভিডিঅ'টো ৰিলিজ 9 মিনিট 10 ছেকেণ্ডৰ পৰা চাব পাৰে, নিয়মসমূহ আপুনি জানিব পাৰে। গতিকে বন্ধুসকল, যদি আপোনালোকে শ্বেয়াৰ মাৰ্কেটত ইনভেষ্টমেণ্ট কৰিব বিচাৰে, ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, জিৰ'দা এপত ডাউনলোড কৰিব পাৰে, আৰু মোৰ অন্য ভিডিঅ' চাই শিকিব পাৰে। আৰু মিউচুৱেল ফাণ্ডৰ কাৰণে তাত গ্ৰ'থ এপ দিয়া আছে, আপুনি সেইটো ডাউনলোড কৰিব পাৰে। আৰু কেনেকৈ আৰম্ভ কৰিব শিকিবলৈ ভিডিঅ'টো চাব আৰু কমেণ্ট কৰিব। যদি ভিডিঅ'টো ভাল লাগিছে, লাইক আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।